আলফা স্বাধীনৰ নামত ধন দাবী কৰি চাৰিজন পৰিছে আৰক্ষীৰ জালত সোণাৰীৰ পৰা শিৱসাগৰ আৰক্ষী আটক কৰিছে চাৰিজনক বিনা আগৰৱালা জিতু আগৰৱালাক ধন দাবী কৰিছিলে ধৃতকেইজনে আলফাৰ প্ৰাক্তন আলফাৰ নেতৃত্বত কৰিছিল ধন দাবী সোণাৰীৰ পংকজ বৰগোহাঁইৰ ঘৰৰ পৰা চাৰিজনক আটক কৰা হৈছে ধৃতকেইজন ৰাহুল ৰাজখোৱা পংকজ বৰগোহাঁই কাঞ্চন বৰুৱা প্ৰশান্ত চুতীয়া পলাতক আন এজনক বিচাৰি এতিয়া আৰক্ষীৰ অভিযান চলি আছে ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক শিৱসাগৰৰ প্ৰদীপ গগৰ সৈতে প্ৰদীপ আলফা স্বাধীনৰ নামত ধন দাবী কৰি চাৰিজন আৰক্ষীৰ জালত যিহেতু পৰিছে শেহতীয়া আৰক্ষীয়ে আৰু কি জনাইছে আৰু কোনোবা জড়িত থাকিব পাৰে নেকি আমি সংযোগ চেষ্টা কৰি আছো সংযোগ কৰিবলৈ চেষ্টা কৰি আছো আমাৰ সাংবাদিকৰ সৈতে কিন্তু এই মুহূৰ্তত আমি পুনৰ জনাম যে দুগৰাকী লোকক সোণাৰীত দুগৰাকী লোকক ধন দাবী কৰিছিলে সোণাৰীৰ পৰা শিৱসাগৰ আৰক্ষী আটক কৰিছে চাৰিজনক বিনা আগৰৱালা জিতু আগৰৱালাক ধন দাবী কৰিছিলে ধৃতকেইজনে সংযুক্ত হৈছো আমাৰ সাংবাদিকৰ সৈতে প্ৰদীপ কি আছে শেহতীয়া খবৰ হয় গীতাশ্ৰী শিৱসাগৰ জিলাৰ বিহুবৰৰ বিনা আগৰৱালা জিতু আগৰৱালা নামৰ দুগৰাকীক ধন দাবী কৰিছিলে পাঁচগৰাকী লোকে তাৰে চাৰিগৰাকীক ইতিমধ্যে আৰক্ষী আটক কৰিছে আৰু এজন বৰ্তমানে পলাতক হৈ আছে আৰু পলাতকজনক ধৰিবলৈ আৰক্ষী অভিযান অব্যাহত ৰাখিছে আৰু সোণাৰী এই যিকেইজনক আটক কৰিছে তেওঁলোকৰ সোণাৰীৰ পৰা আটক কৰে শিৱসাগৰ আৰক্ষীয়ে সোণাৰীৰ পৰা ৰাহুল ৰাজখোৱা পংকজ বৰগোহাঁই কাঞ্চন বৰুৱা আৰু প্ৰশান্ত চুতীয়া নামৰ ব্যক্তিকেইজনক আটক কৰিছে তেওঁলোকে আলফা স্বাধীনৰ নামত এই ব্যক্তি দুজনৰ পৰা প্ৰায় 20-25 লাখ টকা তেওঁলোকে দাবী কৰিছিলে এজনৰ পৰা 10 লাখ আৰু এজনৰ পৰা 15 লাখ তাৰপিছতে তেওঁলোকে বিনা আগৰৱালা আৰু জিতু আগৰৱালাই থানাত এজাহাৰ দাখিল কৰিছিলে আৰু তাৰপিছত শিৱসাগৰৰ ক্ৰাইম ব্ৰাঞ্চৰ নেতৃত্বত শিৱসাগৰৰ যি অতিৰিক্ত আৰক্ষী অধীক্ষক মইদুল ইছলামৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটা দলে সোণাৰীৰ পৰা এই চাৰিজনক ৰাহুল ৰাজখোৱা পংকজ বৰগোহাঁই কাঞ্চন বৰুৱা আৰু প্ৰশান্ত চুতীয়াক আটক কৰিছে সোণাৰীৰ পংকজ বৰগোহাঁই নামৰ ব্যক্তিজনৰ বাসগৃহৰ পৰা এই চাৰিজনক আটক কৰি বৰ্তমান জেৰা অব্যাহত ৰাখিছে তেওঁলোকক শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ চৌহদত তেওঁলোকক বৰ্তমান ৰাখিছে বুলি আমি জানিব পাৰিছোঁ এই চাৰিজনক আৰু চাৰিজনকে জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু সমান্তৰালকৈ আৰক্ষীৰ এটা দলে আন এগৰাকী পলাতকক বিচাৰি বৰ্তমান অভিযান অব্যাহত ৰাখিছে আৰু আটাইকেইগৰাকীক গ্ৰেপ্তাৰ তথা গ্ৰেপ্তাৰ কৰাৰ পিছতহে আৰক্ষীয়ে এই সন্দৰ্ভত মোক সবিশেষ জনাব বুলি সদৰি কৰিছে কিন্তু এই মুহূৰ্তলৈকে আমি ইতিমধ্যেই সেই দৃশ্য আমি লাভ কৰিছোঁ য'ত আৰক্ষীয়ে অভিযান চলাইছে এই চাৰিগৰাকীক বৰ্তমান মই পুনৰ কৈছোঁ শিৱসাগৰ জিলা আৰক্ষী অধীক্ষক কাৰ্যালয়ত জেৰা চলাই আছে আৰু এজনক বহুচৰ্চিত শিক্ষক ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছে কামৰূপৰ দদৰা আৰক্ষী চকীৰ আই চি অৰ্জুন তালুকদাৰক ঘুচিয়াই ৰঙাঘৰৰ আলহী হ'বলগীয়া হৈছে ভিক্টৰ দাস নিচাসক্ত অৱস্থাত ভিক্টৰ দাসে শনিবাৰে নিশা অৰ্ধ উলংগ হৈ কামৰূপৰ দদৰা পচৰীয়া পথত কেইবাখনো বাহন আগভেটি ধৰি ক্ষতিগ্ৰস্ত কৰাৰ লগতে মাধমাৰ কৰিছিল আৰক্ষীক চাওক সেই ঘটনাৰ সময়ৰ কিছু দৃশ্য তাৰ পিছৰ কিছু দৃশ্য ভিক্টৰে বিনা কাৰণত আগভেটি ধৰি বহুকেইখন বাহন চূৰ্ণ বিচূৰ্ণ কৰিছিলে আৰোহীকো আক্ৰমণ কৰিছিলে গুৱাহাটীৰ পৰা গুয়ালৈ গৈ থকা কিশোৰ ঠাকুৰীয়া নামৰ লোকগৰাকীৰ ডিজায়াৰ বাহনখনৰ লগতে আন এখন বাহনত আক্ৰমণ কৰিছিল এই ঘটনাৰ বিৰুদ্ধে দদৰা আৰক্ষী চকীত ভুক্তভোগীয়ে ভিক্টৰৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰৰ ভিত্তিত আটক কৰিবলৈ যোৱা দদৰা আৰক্ষী চকীৰ আই চি অৰ্জুন তালুকদাৰক প্ৰহাৰ কৰিছিলে ভিক্টৰ দাসে মাতাল শিক্ষকৰ প্ৰহাৰত মুখমণ্ডলৰ লগতে শৰীৰৰ কেইবা ঠাইতো আঘাত পাইছে ইয়াৰ পিছতে ভিক্টৰক বিচাৰি কামৰূপ আৰক্ষীৰ শীৰ্ষ বিষয়াৰ লগতে চি আৰ পি এফ বাহিনীৰ বৃহৎ দলে দদৰাৰ ঘৰৰ পৰা নিশা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ভিক্টৰ দাস মই আজি গুৱাহাটীৰ পৰা ঘৰলৈ আহি আছিলোঁ যেতিয়া মই দদৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখ পালোঁ তেতিয়া এজন মানুহে মোক গাড়ীখন আগুচি ধৰিলে মই তেওঁক চিনি পালোঁ যে তেওঁ ভিক্টৰ দাস হয় মই শিক্ষকতা কৰে তেওঁ খুব মাতাল অৱস্থাত আছিলে নিচাযুক্ত বস্তু খাই আছিলে আৰু তেওঁ সম্পূৰ্ণ উলংগ হৈ অকল তেওঁৰ পেণ্টটো আছে
আহি মোৰ গাড়ীখন আগুচি ধৰি মোৰ গাড়ীৰ ওপৰত উঠি গাড়ীখনত সন্মুখৰ গ্লাছখন ভাঙি পেলাইছে আৰু মোক মাৰিবলৈ চেষ্টা চলাইছে। আপোনাৰ গাড়ীয়ে কৰিছে আক্ৰমণ নে আৰু বেলেগ বেলেগ গাড়ী? নাই, মই গম পোৱাত মোৰ আগত তেওঁ তিনিখন চাৰিখনমান বাইক আৰু চাৰিচকীয়া বাহন ভাঙিছে আৰু তেওঁলোকক মাৰধৰ কৰিছে। তেওঁলোকে আৰক্ষীক গোচৰ দিছে? তেওঁলোকে আৰক্ষীক এজাহাৰ ইতিমধ্যে মোৰ আগতে দিছে, দুই তিনিখন এজাহাৰ ইয়ালৈ আহিছে। আপুনি দিছে এজাহাৰ? মই এজাহাৰ দিছোঁ। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। প্ৰফেচনেল এই দুই চোৰে মহিলাগৰাকীৰ ডিঙিৰ পৰা এনেদৰে লৈ গ'ল চেইন। নুনমাটি মালিকত বিগত সপ্তাহতে এনেধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে। এতিয়া প্ৰশ্ন হয়, 24 ঘণ্টাই আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত দিন দুপৰতে এনে কাম কৰিবলৈ এইসমূহ দুৰ্বৃত্তই কত পায় সাহস? বেৰেজী কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঢকুৱাখানা কাণ্ডৰ তদন্তত নতুন পাক। সুনীল গগৈৰ পুত্ৰ আৰু ভতিজাকক লগত লৈ অজ্ঞাত স্থানলৈ ৰাওনা আৰক্ষী। লখিমপুৰ আৰু ধেমাজি জিলাত পৃথকে পৃথকে আৰক্ষী, CID আৰু ফৰেনচিকৰ দলৰ অভিযান। 45 দিন অতিক্ৰম কৰাৰ পাছত হঠাৎ ন ৰূপ লৈছে ঢকুৱাখানা কাণ্ডৰ তদন্তই। আৰক্ষীৰ চমন পাই শনিবাৰে পুৱা ঢকুৱাখানা থানাত উপস্থিত হোৱা সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক লৈ অজ্ঞাত স্থানলৈ ৰাওনা হৈছে আৰক্ষীৰ এটা দল। SP অমৃত ভূঞাৰ নেতৃত্বত সমান্তৰালকৈ অভিযান চলিছে CID-ৰ। বিপৰীতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঢকুৱাখানাৰ সাপতীয়া গাঁৱৰ ঘটনাস্থলীৰ পৰা নতুনকৈ সংগ্ৰহ কৰিছে তথ্য প্ৰমাণ। 45 দিনৰ পাছত হঠাৎ আৰক্ষী, CID আৰু ফৰেনচিকৰ তৎপৰতাই উৎকণ্ঠা বৃদ্ধি কৰিছে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ পৰিয়ালৰ লগতে সাপতীয়া গাঁৱৰ ৰাইজক। সুনীল গগৈ জীয়াই থকা বুলি ইতিমধ্যে নিশ্চিতি দিছে CID-ৰ DIG সংযুক্তা পৰাশৰে, কিন্তু এতিয়াও উলিয়াব পৰা নাই সুনীল গগৈৰ অৱস্থিতি। আনকি জাহাংগীৰৰ ছিন্নমুণ্ডৰো সন্ধান উলিয়াব পৰা নাই আৰক্ষী কিংবা CID-য়ে। সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিয়েই কেইবাদিনো নীৰৱ হৈ আছিল আৰক্ষী প্ৰশাসন। তাৰ মাজতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঘটনাস্থলীত পদাৰ্পণ কৰাৰ পাছতে ক্ষিপ্ৰ হৈছে তদন্ত। ঢকুৱাখানা কাণ্ডৰ শেহতীয়া তদন্তই বাঘৰ আতংক কলিয়াবৰত অব্যাহত আছে। ঢেকিয়াপতীয়া বাঘৰ আতংক আৰু News18-ৰ কেমেৰাত আবদ্ধ হৈছে বাঘৰ বিচৰণৰ এক্সক্লুচিভ দৃশ্য এটা। কামাখ্যা গাঁৱত এটা ঢেকিয়াপতীয়া বাঘ প্ৰত্যক্ষ কৰিলে স্থানীয় লোকে, লগতে বন বিভাগৰ লোকে প্ৰত্যক্ষ কৰিছে। সম্প্ৰতি কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ চিত্ৰনলা খেতিত বিচৰণ কৰিছে বাঘটোৱে। ইতিমধ্যে এই বাঘৰ বিচৰণৰ গতিবিধি নিৰীক্ষণৰ বাবে কলিয়াবৰ চাহবাগিচাৰ 14 নম্বৰ বাগানত কেমেৰা স্থাপন কৰিছে বন বিভাগে। বাগিচাখনত কেইটা বাঘে আশ্ৰয় লৈছে তাৰে সন্ধান উলিয়াবলৈ চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বন বিভাগে। চাহ বাগিচাখনত এতিয়ালৈকে 3টাকৈ বাঘৰ বিচৰণৰ তথ্য ধৰা পৰিছে বা তেনেকুৱা তথ্য বন বিভাগে প্ৰকাশ কৰিছে।
সোণাৰী কামাখ্যা গাঁৱত কেইবাটাও গোধন ইতিমধ্যে নিধন কৰিছে বাঘে। বাঘৰ বিচৰণক লৈ আতংকিত হৈ আছে। বানপানী আছে, বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় লৈ আছে বাঘকেইটাই। বাঘকেইটাৰ সন্ধানত চাহ বাগিচাখনৰ বিভিন্ন স্থানত টহল দিছে শিলঘাট বনখণ্ডৰ বনকৰ্মীৰ দলে। এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ সাংবাদিক দিবাকৰ দাসৰ। হয়, নিশ্চয়কৈ কলিয়াবৰ যি বাঘৰ আতংক অব্যাহত আছে আৰু কলিয়াবৰ সেই কামাখ্যা গাঁও সোণাৰী গাঁও এই অঞ্চলটোত কলিয়াবৰ চাহ বাগিচাত বাঘে তিনিটাকৈ বাঘে বিচৰণ কৰা ইতিমধ্যে তথ্য সদৰি কৰিছে বন বিভাগে। আৰু দেখা গৈছে আজি এই মুহূৰ্তত দেখা গৈছে এই বাগানত এটা চেন্সৰ কেমেৰা স্থাপন কৰিছে বাঘৰ বা বাঘৰ গতিবিধি নিৰীক্ষণ কৰিবলৈ খালনা বনাঞ্চলিক বিষয়ালৈ আহিছে। এই স্থানত এটা চেন্সৰ কেমেৰা স্থাপন কৰিছে আৰু এই কেমেৰাই নিশাৰ ভাগত যেতিয়া এই কেমেৰাৰ সন্মুখে যিকোনো জীৱ জন্তু পাৰ হ'ব তাৰ ফটো কিন্তু এই কেমেৰাই সংগ্ৰহ কৰিব আৰু এই মুহূৰ্তত সেই কেমেৰাত স্থাপন কৰা হৈছে সোণাৰী কামাখ্যা এই অঞ্চলটোৰ পাছফালে যি বাগান আছে বাগানৰ 14 নম্বৰ বাগানত এই স্থাপন কৰা হৈছে। আমি দেখুৱাইছোঁ এই স্থানত যিহেতু বাঘ বিচৰণ কৰি থাকে কেইবাটাও গৰু নিধন কৰিছে বুলি ইতিমধ্যে খবৰ লাভ কৰা হৈছে আৰু এই অঞ্চলটোত বাঘ কালিৰে পৰা বিচৰণ কৰি আছে আৰু এই সময়ছোৱাত দেখা গৈছে যেন বাগিচাত শ্ৰমিকে কাম কৰি আছে তাৰ শ্ৰমিকক সুৰক্ষাৰ স্বাৰ্থত ইয়াত দেখা গৈছে তেওঁলোকে বন বিভাগে পহৰা দিয়া দেখা গৈছে আৰু বিষয়াগৰাকী আছে আমি তেওঁৰ পৰা মন্ত্ৰালয় কি স্থাপন কৰা হ'ল ইয়াত বাঘৰ হেৰি একজেক্ট কাউণ্টটো জানিবৰ কাৰণে আমি কেমেৰা স্থাপন কৰিছোঁ আৰু আমাৰ ষ্টাফৰ ইয়াত তহলদাৰী কৰি আছে। বৰ্তমান কেইটা বাঘ আছে বুলি ৰাইজে দেখা মতে 3টা বুলি কৈছে। এতিয়া চাওঁ আমি কেমেৰাত কিমানটা আহে কি আহে। দুটা গৰু মাৰিছে যোৱাকালি মাৰিছোঁ। পুনৰ দৃশ্য দেখুৱাম এইখন বাগান যিহেতু এই যি বাগানৰ কলিয়াবৰ চাহ বাগিচাৰ পৰা যি বাগিচাৰ মাজেৰে যি পথ আছে কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ আছে সেই পথৰে কিন্তু বিয়লি 4 বজাৰ পৰা পৰৱৰ্তী দিনৰ 9 বজালৈ যাতায়াতত বন্ধ যাতায়াত কৰা বন্ধ বা নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে আৰু তাৰ লগতে সমানে বন বিভাগো তৎপৰ হৈছে আৰক্ষী লোকো তৎপৰ হৈছে যাতে কোনো লোক বিপদত নপৰে আৰু এই পথৰে যাতায়াত কৰাত তেওঁলোকে নিষেধাজ্ঞা জাৰি কৰিছে আৰু এই বাগানত এতিয়াও 3টাকৈ বাঘ বিচৰণ কৰি আছে বুলি তথ্য লাভ কৰা গৈছে আৰু তাৰপিছতে সষ্টম হৈছে বন বিভাগ আৰু ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিছে যে সেই কেমেৰাৰ জৰিয়তে তেওঁলোকে নিৰীক্ষণ কৰিব কেইটাকৈ বাঘ এই অঞ্চলত বিচৰণ কৰি আছে তাৰ লগতে অন্যান্য কি কি জীৱ জন্তু ইয়াত বিচৰণ কৰিছে কিয়নো কাজিৰঙাৰ বান পৰিস্থিতিৰ ফলত বহু জীৱ জন্তু কিন্তু ওখ স্থান বিচাৰি কামাখ্যা সংঘৰ্ষ বনাঞ্চলৰ দিশে আহিছে আৰু সেইসমূহ জীৱ জন্তু এই পাহাৰৰ আশে পাশে চাহ বাগিচাত আশ্ৰয় লৈ আছে সেইসমূহৰ গতিবিধি নিৰ্ধাৰণ কৰিব বা নিৰীক্ষণ কৰিবলৈ চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগৰ লোকে। বাঘ দেখা বুলি আমি হেৰি পালোঁ চ' লগালগ আমাৰ ষ্টাফ আহি আমি ইয়াত মনিটৰ কৰিলোঁ। চ' গৰু মৰা বুলি আমি আজি খবৰ পাইছোঁ চ' খবৰ পাই আমি ইয়াত কেমেৰা টেপ লগাইছোঁ আৰু আমাৰ ষ্টাফ ইয়াত 24/7 আমাৰ ডিউটি লগাইছোঁ। 3টা থকা বুলি কৈছে বাট আমি এটা দেখা আমি হেৰি পাইছোঁ সেইটো কাৰণে আমি কেমেৰা লগাইছোঁ। এতিয়া কেমেৰাটো কি কাম হ'ব কেমেৰাটো এতিয়া এই যি মুভমেণ্ট কৰে সেইটো ধৰা পৰিব কেমেৰাত জনাত 4-5টা বাঘ ওলাইছে বৰ্তমানলৈকে এতিয়া বানপানীৰ জৰিয়তে হৈছে গতিকে ক'ৰ পৰা আহিছেটোতো আকৌ গম পোৱা নাযাব বিশেষভাৱে। গৰু আমাৰ ইয়াত খাইছে এতিয়া পথাৰলৈ গৰু যাব নোৱাৰা হোৱা অৱস্থা পথাৰলৈ যাব নোৱাৰা অৱস্থা হোৱাৰ কাৰণে এতিয়া সকলো গৰু আহিছে বামলৈ। চাহ শ্ৰমিকৰ এতিয়াতো সোমবাৰৰ পৰাতো কাম নকৰোঁ বুলি পেলাই কৈছে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মহাবিপদত পৰিছে আৰু সেই বন বিভাগৰ মানুহ আহিছে আহিছে যদিওতো একো হেৰি কৰিব পৰা নাই বৰ্তমানলৈকে। পুনৰ বাঘৰ আক্ৰমণৰ ঘটনা। বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী লোক। পথাৰত কাম কৰি থকা অৱস্থাতে আব্দুল ৰেজেক নামৰ কৃষকজনক আক্ৰমণ কৰিলে বাঘে। ইয়াৰ পিছতে বলিকটিয়াৰ পুথিমাৰী অঞ্চলত তীব্ৰ আতংকৰ সৃষ্টি হৈছে। গুৰুতৰভাৱে আহত কৃষকজনক নগাঁৱৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ঘটনাৰ পিছতে অঞ্চলটোত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বন বিভাগৰ লোক উপস্থিত নোহোৱা উত্তেজিত হৈ পৰে অঞ্চলবাসী। আৰক্ষীৰ সন্মুখতে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে। বনমন্ত্ৰী পুতলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকে। উল্লেখযোগ্য যে বিগত 10 দিন ধৰি জুৰিয়াৰ বিভিন্ন অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটোৱে। বাঘটো পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ। পূৰ্বেও বাঘটোৱে ধিঙৰ জেঙনি অঞ্চলত বাঘটোৰ আক্ৰমণত আহত হৈছিল 3গৰাকী কৰিলোঁ।
কোন আছে আইসিম কুমবালা কোন আছে আইসিম কুমবালা আমাৰ খেতি পথাৰত যদি কাম কৰি আছে ভাতটো এই পাট খেতিৰ পৰা ওলাই পেলাই ঘূৰিছে খামচা মাৰিলে এটা হয় এতিয়া মানুহজনী নগাঁও লৈ গ'ল এতিয়া মানুহ ঘৰৰ পৰা মানুহ ওলাব নোৱাৰে হা মানুহজনৰ নাম ৰাজাক আব্দুল ৰাজাক যাওক গাঁওখন পুঠিমাৰি গাঁও গোটেই বাঘখন লুকাই আছে জংঘলত কলগছৰ তলত সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তৰফৰ পৰা চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক বনমন্ত্ৰীক মই সকীয়াই দিছোঁ, ধিক্কাৰ জনাইছোঁ, লগতে বন বিভাগসকলকো মই ধিক্কাৰ জনাইছোঁ, গৰিহণা জনাইছোঁ। তাৰ কাৰণে তাই আজি দুদিন আজি দুই যোৱা মাহৰ দুই তাৰিখৰ পৰা দহ পোন্ধৰ দিন উকলি গ'ল নিৰহৰ মানুহকেইটাক নিথল বস্তিস্থৰে গুলিয়াই হত্যা কৰিব পাৰে, কিন্তু কেইটা বাঘক এতিয়ালৈকে সিহঁতে আপোনাৰ হেৰি কৰি পেলাই টেংকুলেছ কৰি পেলাই ধৰিব পৰা সক্ষম হোৱা নাই। গতিকে এইটো কি ক'ব বিচাৰিছে, তাৰমানে আমাৰ সংখ্যালঘু অধ্যুষিত অঞ্চল হোৱাৰ কাৰণেই এনেকুৱা হৈছে নেকি? গতিকে আমি চন্দ্ৰমোহন পাটোৱাৰীক সকীয়াই দিছোঁ, ধিক্কাৰ জনাইছোঁ সংগ্ৰাম পৰিষদৰ ফালৰ পৰা, অতি সোনকালে এই বাঘটো ইয়াৰ পৰা আজিৰ দিনত এইটো কেনেকৈ কৰায়ত্ব কৰি নিব লাগে নিব লাগিব, নহ'লে অন্যথাই কাইলৈ আমি বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি সংগ্ৰাম পৰিষদৰ তৰফৰ পৰা লগতে স্থানীয় যুৱকৰ সহযোগত ঘেৰাও কৰি পেলাই আমি পত্ৰিকা আৰু লগতে থানাঘেৰাও কৰি প্ৰতিবাদ কৰিবলৈ সাব্যস্ত হওঁ। মৰিয়নীত বন বিভাগৰ অমানৱীয় কাণ্ড, মৃত এটা হলো বান্দৰ ৰাজপথেৰে চোঁচৰাই নিলে বাইকেৰে অহা বনকৰ্মীয়ে। ধোদৰালিত অচিনাক্ত বাহনৰ খুন্দাত মৃত্যু ঘটিছিলে গিবন অভয়াৰণ্যৰ পৰা ওলাই অহা এটা হলো বান্দৰৰ। মৃত হলো বান্দৰটোক এখন মটৰ চাইকেলেৰে ৰাজপথেৰে চোঁচৰাই লৈ যায় দুজনকৈ বনকৰ্মীয়ে। বন বিভাগৰ এনে অমানৱীয় কাৰ্য গৰিহণা দিছে প্ৰকৃতিপ্ৰেমীৰ লগতে স্থানীয় লোকসকলে। আন কিছু খবৰ, বৃদ্ধ পেঞ্চন বৃদ্ধি কৰিবলৈ এগৰাকী আইতাৰ মুখ্যমন্ত্ৰীলৈ আহ্বান। মুখ্যমন্ত্ৰীৰ ফেচবুক লাইভ চাই পেঞ্চন বৃদ্ধি কৰিবলৈ আহ্বান জনোৱা এটা ভিডিঅ' মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিজে এক চেনেলত আপলোড কৰিছে। আইতাগৰাকীৰ আহ্বানত সঁহাৰি জনাই এই সন্দৰ্ভত বিবেচনা কৰিব বুলি এক যোগে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমাক বস্তু দিব লাগিব, ঢেৰ বস্তু দিব। আমি বিধৱা মানুহ, আমি বহুত অশান্তি পাইছোঁ, আমি বহুত বস্তু আমাক দিয়ক। এতিয়া পাই আছোঁ, হ'লেও আমাক অলপমান বস্তু দিয়ক। আকৌ অহাবাৰলৈ আপোনালোকক জিকাম, এই পদুম ফুলতে আপুনি সদায় জিকিব। মোৰ দীপালী বৰ থাকোঁ, আপুনি পদুম ফুলতে আপুনি জিকিব, মই আপোনালৈ আগবাঢ়াইছোঁ, সদায় পাব। আৰু আপোনাক জিকামেই, এইবাৰ এয়া আহি আছে নহয় বিধানসভা, আপোনাক জিকাই দিম। আৰু আপুনি আমাক হেৰি পইচাটো বঢ়াই দিয়ক, বিধৰ মানুহ দীপালী বৰ থাকোঁ। আপোনাক আশা কৰিলোঁ আপুনি পইচাটো বঢ়াই আমাক বিধৰ মানুহ হেৰি কওক, আৰু দীপালী বৰ থাকোঁ। বিশ্বকাপ জয়ৰ পিছত জিম্বাবৱেৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলা দখল কৰিছে ভাৰতে। পাঁচখনীয়া শৃংখলাৰ আজি অন্তিমখন খেল, অন্তিমখন মেচ। আজি ৰিয়ান পৰাগৰ দলত মূল একাদশত খেলাৰ সম্ভাৱনা আছে। বৰ্তমান পাঁচখনীয়া মেচৰ শৃংখলাটো 3-1 ব্যৱধানত দখল কৰিছে শুভমান গিল নেতৃত্বাধীন টীম ইণ্ডিয়াই। প্ৰথমখন মেচত জিম্বাবৱেৰ জয়লাভ কৰিছিল যদিও ধাৰাবাহিকভাৱে 3খন খেলত ভাৰতৰ হাততেই পৰাস্ত হৈছে জিম্বাবৱে। শনিবাৰে শৃংখলাৰ চতুৰ্থখন খেলত 10 পৰাজয় হৈছে ভাৰত। ছিকান্দাৰ ৰাজা নেতৃত্বাধীন জিম্বাবৱে দলটো 20 অভাৰত 7 উইকেট হেৰি
হেরুয় সংগ্রহ করলে 152 রান প্রত্যুত্তর 153 রানের লক্ষ্যে খেলপথার নামা টিম ইন্ডিয়ায় ওপেনার যশস্বী জয়সওয়ালর 93 রানের বিশ্রক ইনিংস এটা আর অধিনায়ক শুভমন গিলর 58 রানের ইনিংসর সহিত সহযোগত 15.2 ওভারতে এটা উইকেট নেহরুয়া কৈ বিজয় লক্ষ্যত উপনীত হয়। জয়সওয়ালে মাত্র 53টা বলতে 93 রান করে অপরাজিত হয়ে থাকে। জয়সওয়ালর ইনিংসট আসিল 13টাক ফোর আর 6টা সিক্সার। ইফালে শুভমন গিলে 6টা ফোর আর 2টা সিক্সারের সহায়ত 39টা বলত 58 রান সংগ্রহ করে। বর্তমানে বাকি শৃঙ্খলাখনের মাত্র এখন খেল। আজি ফুটবলৰ আন এক মহাৰণ, আজি ইউৰোকাপৰ ফাইনেল। ইউৰোকাপৰ খিতাপ দখলৰ লক্ষ্যৰে খেলপথাৰ নামিব স্পেইন আৰু ইংলেণ্ড। বাৰ্লিনৰ অলিম্পিয়ান ষ্টেডিয়ামত অনুষ্ঠিত হ'ব নিশা 12:30 বজাৰ পৰা এইখন খেল। উল্লেখযোগ্য যে বিশ্ব ফুটবলৰ অন্যতম শক্তি হলেও এতিয়ালৈকে ইউৰোকাপৰ খিতাপ দখল কৰিবলৈ কিন্তু সক্ষম হোৱা নাই ইংলেণ্ড ফুটবল দলটো। আনহাতে চতুৰ্থবাৰলৈ ইউৰোকাপৰ খিতাপ দখলৰ লক্ষ্যৰে খেলপথাৰত নামিব স্পেইন। ইতিমধ্যে 1964, 2008 আৰু 2012ত ইউৰোকাপৰ খিতাপ আজুৰি আনিছিলে শক্তিশালী স্পেইনে।